নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আজি মই এটি ভিডিঅ' লৈ আহিছোঁ ভিডিঅ'টি আপোনালোকে শেষলৈ চাই থাকিব ভিডিঅ'টি হ'ল মোৰ অনুপমা অঞ্জলি মাহেকীয়া আলোচনীৰ নৱেম্বৰ সংখ্যাটো এইবাৰ দেৰি হ'ল নৱেম্বৰ সংখ্যাটো ভিডিঅ' বনাওঁতে বিভিন্ন কাম থাকে মোৰ সেনে তেনেকৈ দেৰি হৈ গ'ল বহুতো কাম কৰিবলগা হয় সেইকাৰণে ভিডিঅ'টো বনাব পৰা নাছিলোঁ আজি বনাবলৈ লৈছোঁ আপোনালোকে শেষলৈ চাই থাকিলে গম পাব অনুপমা মাহেকীয়া আলোচনীখনত কি কি আছে আৰু মই এতিয়া দেখাম আপোনালোকে চাই থাকক শেষলৈ ভিডিঅ'টো এইখন হ'ল অনুপমা নৱেম্বৰ সংখ্যা বেটুপাতটো এনেকুৱা বেটুপাত সজাইছে বেটুপাত সজাইছে জিনা আৰু ধুবাংশী এই দুজনীয়ে বেটুপাত সজাইছে আৰু শেষ পৃষ্ঠাৰ মডেল নিয়ৰকণা দাস শেষ পৃষ্ঠাৰ মডেল এইটো আৰু বেটুপাতটো সজাইছে জীনা আৰু ধ্ৰুৱাংশী আৰু মই এতিয়া ভিতৰত কি আছে দেখাম ভিতৰত আছে এইটো ছয়গাঁও শিল্পী সুৰক্ষা পৰিষদে ভূপেন্দাৰ মৃত্যু বাৰ্ষিকী বঁটা অনুষ্ঠানৰ কিছু দৃশ্যাংশ আৰু লেখা ছেকেণ্ড পৃষ্ঠাত আছে আৰু তাৰপিছত আছে তাৰপিছত আছে অনুপমাৰ ভিতৰ চৰাত কি কি আছে মই ক'ম অনুপমাৰ ভিতৰ চৰাত আছে সম্পাদকীয় ধাৰাবাহিক উপন্যাস নীৰৱে বৈ তাকে এখনেই নৈ ৰিজুমণি দেৱীয়ে লিখিছে কামিনীকান্ত ব্ৰজেন জীৱনে লিখিছে আৰু ন আঠটা গল্প আঠটা নহয় নটা গল্প আছে গল্পকেইটা হ'ল কেঁচা তেজৰ গোন্ধ বিভা ভূঁৱাই লিখিছে ৰাম কুকুৰৰ আৰ্্তনাদ মোন ৰাজবংশীয়ে লিখিছে সোঁৱৰণীৰ সেউতা ফালি প্ৰতিভা ডেকাই লিখিছে স্বাধীনতা প্ৰহ্লাদ যোতি বৰাই লিখিছে এই নেকি জীৱন কাঞ্চন হাউ বৰাই লিখিছে দেৱালীৰ নিশা যমুনা দুলু বৈশ্যই লিখিছে তৰালিৰ সংসাৰ দীনবন্ধু কলিতাই লিখিছে মনৰ হাবিয়াস নিভা পাটগিৰিয়ে লিখিছে আৰু এটি গল্প হ'ল শিক্ষাৰ মাপকাঠি মন্দিতা চেতিয়া গগৈয়ে লিখিছে সেইটো হ'ল গল্প আৰু তাৰপিছত নিয়মীয়া শিতান আছে মতামত অনুপমা ৰাসল ৰাশিফল এইখিনি আছে কভাৰ ষ্টৰীত আছে দীপান্বিতা উৎসৱৰ অনুভৱ উপাসনা বৰাই লিখিছে পোহৰৰ উৎসৱ দীপাৱলী সনাতন ৰাজবংশীয়ে লিখিছে বিষয় শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱ অনামিকা সংগীতা কলিতাই লিখিছে অনাতাশিল্পী জোনালী ওজা বসুমতাৰীৰ সৈতে কথা বাৰ্তা অনামিকা সংগীতা কলিতাই কথা বাৰ্তা শিতানত সাক্ষাৎ গ্ৰহণ কৰিছে অনুগল্পৰ ৰুণু দেউৰীয়ে লিখিছে শৈলেন কুমাৰ মহম্মদ আফজাল মিনু ডেকা গান্ধী আৰ কাঠাৰ অনিমেষ শৰ্মা মিনিমা দাস ৰাবি বেকমে অনুগল্প লিখিছে মই অনুগল্প এইবাৰ অনুগল্প গ্ৰুপৰ পৰা ফেচবুক গ্ৰুপৰ পৰাও আনিছোঁ সেইকেইজন হ'ল অনিমেষ শৰ্মা গান্ধী আৰ কাঠাৰ মিনু ডেকা তাৰপিছত প্ৰবন্ধ হৈছে দীপাৱলী হৈছে মনোৰঞ্জন জোৱা আৰু উৎপাতৰ উৎসৱ হৈলেন কুমাৰে লিখিছে শিক্ষাৰ মাপকাঠি এইটো গল্প প্ৰবন্ধ নহয় গৰম পানী আৰু শিথিলকৰণ ব্যায়ামৰ উপকাৰিতা চন্দন কলিতাই লিখিছে জীৱন্ত কিম্বী ভোবিন্দ ৰাভাৰ জীৱন আৰু কৰ্মৰাজি কিশোৰ কুমাৰ কলিতাই লিখিছে নগেন্দ্ৰ নাৰায়ণ চৌধুৰীৰ জীৱনালক্ষ নাচিৰ আহমেদে লিখিছে অনুভৱ বিক্ষিপ্ত চিন্তা দীনবন্ধু কলিতাই লিখিছে কবিতা একৈছ পৃষ্ঠাৰ পৰা চৌত্ৰিছ পৃষ্ঠালয় ৰিজুমণি বৰা ঋতুপৰ্ণ শৰ্মা নমিতা কলিতা পাৰ্থপ্ৰতীম শইকীয়া সুনম বিশ্বাস অন্নপ্ৰভা কাকতি কুকিলা প্ৰভা বৰালী কাকতি বিবেকানন্দ ৰাভা নজৰুল ইছলাম গৌতম মালাকৰ ভূমিকা দাস ৰাণী দেৱী যুগব্ৰতা বনৰাজবংশী ময়াজুদ্দিন আহমেদ ৰিজুমণি বৰা কলিতা মহম্মদ আফজাল আইনাল হক চন্দনা ভগৱতী ৰুম্পী দাস পদ্মজ্যোতি বৰদলৈ হীৰাজুল হক প্ৰবীণ ৰাজবংশী বলেন চন্দ্ৰ দাস কাব্যশ্ৰী হেমেন হাজৰিকা কল্পনা বৰা অসীম দত্ত ৱাহিদ আহমেদ এইকেইজনে কবিতা লিখিছে আৰু আমাৰ অনুপমা মাহেকীয়া আলোচনীৰ উপদেষ্টা ৰঞ্জু গোস্বামী মুখ্য সম্পাদক ডক্টৰ শেৱালী দাস সহ সম্পাদক কাঞ্চন হাগ বৰা অলংকৰণ তাৰিণী ৰঞ্জন ডেকা প্ৰকাশক অজন জীৱন দাস ভূমিকা দাস অমিয়া বৰা ৰুণ দেৱী আৰু এইখিনিয়ে আছিল অনুপমাৰ শিতানত থকা লেখাসমূহ আৰু অনুপমাৰ নিয়মীয়া শিতান মতামত অনুপমা ৰাসল ৰাশিফল এইকেইটা আছিলে আৰু এতিয়া এইবাৰৰ অনুপমাখন পোন্ধৰ ডিচেম্বৰত ওলাব এইবাৰ মই আপোনালোকৰ পৰা বিচাৰিছোঁ নৱবৰ্ষৰ বিষয়ে লেখা খ্ৰীচ নষ্ট্ৰৰ বিষয়ে লেখা শীত সম্পৰ্কীয় শীতৰ বিষয়ে কিবা লেখা আঘনৰ বিষয়ে লেখা এনেকুৱা লেখাবোৰ পঠাব এতিয়া লেখা লৈ থকা হৈছে আৰু বেটুপাত দুই এদিনতে ওলাব আৰু আপোনালোকৰ লেখাসমূহ প্ৰথমতে বানান চাই পঠাব আৰু মোক আপোনালোকে ইমানখিনি উৎসাহ দিয়াৰ বাবে মই অনুপমাৰ কাম কৰি আছোঁ তাৰ বাবে আপোনালোকক ধন্যবাদ আৰু এইখিনি কৈয়ে মোৰ আজিৰ ভিডিঅ'টো সামৰণি মাৰিবলৈ ওলাইছোঁ আপোনালোকে গমেই পালে এই নৱেম্বৰ সংখ্যাটোৰ বিষয়ে মোৰ দেৰি হ'ল তাৰ বাবে ক্ষমা বিচাৰিছোঁ আৰু এইখিনি কৈয়ে মই আজিৰ ভিডিঅ'টো সামৰণি মাৰিম ধন্যবাদ